ধন্যবাদ নবনীতা আৰু ইছু আপডেট লৈ আহিছো প্ৰথমটো গুৰুত্বপূৰ্ণ ইছু ৰাহুল গান্ধীৰ আগমনৰ পূৰ্বে এতিয়া কংগ্ৰেছত জুকাৰণি আৰম্ভ হৈছে দল এৰিবলৈ সাজু হৈছে তিনি গৰাকী কৈ জ্যেষ্ঠ নেতা দল এৰিব জ্যেষ্ঠ নেতা অপূৰ্ব কুমাৰ ভট্টাচাৰ্য দল এৰিবলৈ সাজু হৈছে শংকৰ প্ৰসাদ ৰায় আৰু কুলদীপ বৰুৱাই বিজেপি লৈ শংকৰ আৰু কুলদীপ অগপলৈ অপূৰ্ব এই কথা ইতিমধ্যে অনুমান কৰা হৈছে Rahul Gandhir, Bharat Joro Nyay Jatrar Babe Congress se byapok prostuti cholwar samoyote etia dol eribole haju hoise tini goraki koi jestho netai Congressor nirbachon samoyote sthan na pai itimodhye mukoli koi khub prokash korise dol tor sadharan somparokor daitto thoka Opurbo Kumar Bhattacharya Opurbo Kumar Bhattacharya logote Congress eribole haju hoise dol tor an dujon sadharan somparok krome Honkor Prohat Rai aru Kuldeep Borua. Bihur pasote Honkor Prohat Rai aru Kuldeep Borua BJP juk dibo boli ghoshona korile Rajyik BJP sabhapati Bhavesh Kolitai. Bhavesh Kolitai itimodhye anusthanikbhabe ghoshona korise je dugoraki koi Congressi netai BJP jukdan koribo boli sposto koi ullekh korise. Ki koisil Bhavesh Kolitai ami khia dekhuwa bisarisu. Jukdan soli thakibo. Jukdan apnaloke gom pabo. Executive hoi joar bisot 11 tarikhe gom pabo apnaloke. কোনদিনাখন যোগদান কাৰ্যক্ৰম হয় কাৰণ এইকেইদিন পুৱাৰ মাছ চলি আছে সকলোৱে জানো ভোগালী বিহুৰ পিছতে যোগদান পৰ্বত আৰু তীব্ৰতৰ হ'ব তেওঁলোকে মাঘৰ মাহত জইন কৰিব জানুৱাৰী 15ৰ পিছত যোগদান চলি থাকিব যোগদান আপোনালোকে গম পাব এক্সিকিউটিভ হৈ যোৱাৰ পিছত 11 তাৰিখে গম পাব আপোনালোকে কোনদিনাখন যোগদান কাৰ্যক্ৰম হয় কাৰণ এইকেইদিন পুৱাৰ মাছ চলি আছে সকলোৱে জানো ভোগালী বিহুৰ পিছতে যোগদান পৰ্বত আৰু তীব্ৰতৰ হ'ব তেওঁলোকে মাঘৰ মাহত জইন কৰিব জানুৱাৰী 15ৰ পিছত যোগদান চলি থাকিব যোগদান আপোনালোকে গম পাব এক্সিকিউটিভ হৈ যোৱাৰ পিছত আৰু ইয়া আছিল ভবেশ কলিতাৰ ভাষ্য ভবেশ কলিতাই ইতিমধ্যে উল্লেখ কৰিছে যে আনুষ্ঠানিকভাৱে যোগদান কৰাৰ কথা আৰু মাঘ মাহত যোগদান কৰিব বিজেপিত বুলি উল্লেখ কৰিছে কিন্তু উল্লেখযোগ্য যে আসুৰ মঞ্চৰ পৰা পুনে পুনে বিজেপিত যোগ দিছিল শংকৰ প্ৰসাদ ৰায় পিছে 2016 চনত টিকটৰ পৰা বঞ্চিত হৈ কংগ্ৰেছত যোগ দিছিল আসুৰ প্ৰাক্তন সভাপতি শংকৰ প্ৰসাদ ৰায় বিগত দুটা বিধানসভা নিৰ্বাচনত বঙাইগাঁও সমষ্টিৰ পৰা কংগ্ৰেছৰ প্ৰাৰ্থী ৰূপে প্ৰতিদ্বন্দ্বিতা কৰিছে শংকৰ প্ৰসাদ ৰায় আৰু ইয়াৰ বিপৰীতে পুনৰ অগপলৈ ঘূৰি অহাৰ দিশে কংগ্ৰেছ নেতা অপূৰ্ব কুমাৰ ভট্টাচাৰ্য অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পৰা ভট্টাচাৰ্যই অগপত যোগদান কৰিছিল যদিও পৰৱৰ্তী কালত কংগ্ৰেছত যোগ দিছিল নেতাগৰাকীয়ে ভট্টাচাৰ্য অগপত যোগদানৰ বাবে যোগাযোগ কৰা বুলি মন্তব্য কৰিলে অগপৰ সভাপতি অতুল বৰাই অতুল বৰাই ইতিমধ্যে আনুষ্ঠানিকভাৱে কৈছে যে অপূৰ্ব কুমাৰ ভট্টাচাৰ্য অগপত যোগদান কৰিব কি কৈছিল অপূৰ্ব কুমাৰ ভট্টাচাৰ্য সেয়া দেখুৱাইছো এটা বিশেষ পৰিস্থিতিত আমাৰ দলৰ পৰা অপূৰ্ব ভট্টাচাৰ্য ডাঙৰীয়া আঁতৰি গৈছিল হয় সেহেতুকে আমাৰ লগত যোগাযোগ কৰিছে আৰু কংগ্ৰেছৰ বহুতেই যোগাযোগ কৰিছে কাৰণ কংগ্ৰেছৰ বেলি এতিয়া মাৰ যোৱাৰ পথত আৰু সকলোৱে গম পাইছে দেশৰ কেইখনমান ৰাজ্যত আজি কিছুদিন আগতে যি বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ল বিধানসভা নিৰ্বাচনৰ যি ফলাফল ওলাল মই দেখিছোঁ যে কংগ্ৰেছৰ কৰ্মীসকল যথেষ্ট হতাগ্ৰস্ত ডেফিনেটলি আমি ৱেলকাম কৰোঁ আমি দুৱাৰ খিৰিকি নতুনৰ কাৰণে খুলি দিছোঁ আৰু আমাৰ মাজৰ পৰা যিসকল আঁতৰি গৈছে কোনোবাই যদি উভতিব খোজে ডেফিনেটলি আমি আঁতৰি এয়া আছে অতুল বৰাৰ ভাষ্য অগপৰ সভাপতি অতুল বৰাই ইতিমধ্যে স্পষ্টকৈ কৈছে কোনোবাই যদি আহিব বিচাৰে পুৰণি সতীৰ্থ আমি আদৰি ল'বলৈ সাজু আছোঁ গতিকে অপূৰ্ব কুমাৰ ভট্টাচাৰ্য অগপত যোগদানটো প্ৰায় খাটাং সমান্তৰালকৈ শংকৰ প্ৰসাদ ৰায় আৰু কুলদীপ বৰুৱাও বিজেপিত যোগদান কৰাটো প্ৰায় খাটাং হৈ পৰিছে আৰু ইফালে ন্যায় যাত্ৰা ৰাহুল গান্ধীৰ আৰু সেই সময়তে অসম প্ৰদেশ কংগ্ৰেছত তিনিগৰাকীকৈ জ্যেষ্ঠ নেতাৰ এনেদৰে দল ত্যাগৰ ঘটনা পোহৰলৈ আহিছে ইছু অব দি ডেৰ পৰৱৰ্তী চুলৈ মুহূৰ্তত যাব বিচাৰিছোঁ